আপনাদের চাবলে আরম্ভ করেছে নিউজ 18 ডিজিটাল সংস্করণ লোকেল 18। লোকেল 18-ৰ দৰ্শকসকলক আমি তিনিচুকীয়া জিলাৰ এনে কিছু ব্যক্তি এইবাৰ দেখাব বিচাৰিছোঁ। এই ব্যক্তিসকলে নাও চলাই নৌকা বিহাৰ কৰি নিজে উপাৰ্জনৰ বাট মুকলি কৰি ল'বলৈ সক্ষম হৈছে। ইয়াৰ জৰিয়তে তেখেতসকলে গ্ৰাম্য অৰ্থনীতি তথা পৰ্যটন বিভাগৰ যি অৰ্থনীতি যোগোৱাত যথেষ্ট অৰিহণা যোগাইছে। এই ব্যক্তিসকল হৈছে তিনিচুকীয়া জিলাৰ গুইজানৰ যি মাগুৰি মতাপং বিল আছে, মাগুৰি মতাপং বিলত তেখেতসকলে দেশী বিদেশী পৰ্যটকসকলক বিভিন্ন পৰিভূমি চৰাই পৰিদৰ্শন কৰাৰ উপৰিও বিভিন্ন থলুৱা মাছ কাছ এই বিলত পৰিদৰ্শন কৰায়। ইয়াৰ মাজতে এজন দাদা আছে, তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম। দাদা নমস্কাৰ। নমস্কাৰ। আপোনালোকে এই যিহেতু নৌকা বিহাৰ কৰে, কিমান দিনৰ পৰা কৰি আছে? আমি প্ৰায় এতিয়া হৈ গ'ল আমাৰ মিনিমাম 8 বছৰ আগৰ পৰা। হয়, তেতিয়া অকণমান মানে কম আছিল, এতিয়া লাহে লাহে ডেভেলপ হৈ আহিছে। হয়, যেতিয়া টুৰিষ্ট কেম্পবিলাক আগবাঢ়ি গৈছে, পৰিভূমি চৰাই চাবৰ কাৰণে বিদেশৰ মানুহো আহিছে। হয়, তাৰ ভিতৰতে আমিও গাঁৱৰ কেইজনমান ল'ৰাই মানে লগ লাগি সেনেকৈ আমি মাগুৰি বিলত চৰাই চিৰিকটি দেখাবৰ কাৰণে আমি গৈ লৈ যায়। এতিয়া আপোনালোকৰ ইয়াত পৰ্যটক কিমান দূৰৰ পৰা বা বিদেশীও আহে? অলৰেডি জাপানীছো আহে, কইনাৰ পৰা আহে, আমেৰিকান, এইবিলাক আহি পিনে প্ৰত্যেকে সিহঁতৰ পৰা একচুৱেলি ডেভেলপ হ'ল আমাৰ। দূৰৰ পৰা যিমান মানুহ আহিছে, তাৰপিছৰ পৰা লাহে লাহে ওচৰখিনিয়ে গম পাইছে। আগত ইমান ডেভেলপ নাছিল, মানে মাগুৰি বিলত জাষ্ট মাছ মাৰিবলৈ ভাবিছিল মানে আছিলে। সেইটো কাৰণে এতিয়া পৰ্যটকবিলাক আহি দেখি এতিয়া লাহেকৈ অলপ ডেভেলপ হৈছে। আপোনালোকে যে এই নাও নৌকা বিহাৰ কৰে, পৰ্যটকসকল আহে বিভিন্ন ধৰণৰ, বহুত দূৰ দূৰণিৰ পৰা আহে বা ওচৰৰো আহে, পৰিভূমি চৰাইবোৰ দেখায়, মনত কেনেকুৱা ধৰণৰ অনুভৱ পায়? খুব আনন্দ লাগে, কাৰণ ৰাতিপুৱা সময়টোত যদি আপুনি ওলাই আহে, ঈশ্বৰৰ সূৰ্যটো যেতিয়া ওলাই আহে, চৰাইবিলাক একদম ওচৰৰ পৰা ফটো তুলিব পৰা হয়। প্লাছ ভেট ফুলে এটুকুৰা এক চাইড, মানে এক চাইডে এখন ফুলনি বাৰী বুলি ক'ব লাগিব, গোলপীয়া, ইয়াত ধুনীয়া লাগে। তাৰমানে সৰু সৰু ল'ৰাবিলাকেও ভাল পায়, চাই আমিও ভাল লাগে গৈ। আৰু ৰাতিপুৱা টাইমটোত সদায় মানুহ, যিজন মানুহে যেনেকে মৰ্ণিং ৱাক কৰিব যায়, মাইণ্ডটো অলপ ফ্ৰেছ হয়, ঠিক তেনেদৰে চোৱা চিৰি কৰি চাব যাতে সেই কুঁৱলী চুৱলী পায় বুলি, সেইবিলাক মানুহ মাইণ্ডবিলাকো ফ্ৰেছ হয় আৰু আৰু দেখিবলৈ ভাল হয়। প্লাছ চোৱা চিৰিকটি কাৰণেও যেতিয়া নেকি লাহে লাহে বিখ্যাত হৈ গৈ আছে, সেইটো কাৰণে আমাৰ মনটো ভাল লাগে অলপ। ইয়াত এতিয়া আপোনালোকৰ কিমানখনমান নাও আছে বা কিমান এই গাঁৱৰে গুইজান গাঁৱৰ নতুন গাঁৱৰ কিমান মানুহ যুৱক জড়িত হৈ আছে? আমি অলৰেডি আমি এতিয়া এক্সটিকে আমি মানে গাঁৱৰ লোকেল হিচাপে এতিয়া জানুৱাৰী ডিচেম্বৰৰ পৰা আমি চৰাই চাবলৈ অহা ওচৰ চুবুৰীয়া হওক বা দূৰৰ হওক, আমি নাই কমেও 20 জনমান আছোঁ এক্সট্ৰাকে, আৰু টুৰিজিমৰ যথেষ্ট মানুহবিলাক আছে আৰু। আমি অকলে স্থায়ী বাসিন্দা হিচাপে মানে চৰাবৰ কাৰণেই নিওঁ। হয়, ধন্যবাদ জনাইছোঁ। অন্য দুগৰাকীমান দাদা আছে, আপোনালোকৰ কথা জানিব বিচাৰিম, কেমেৰাটো যদি সম্ভৱ হয় এইফালে কৰিব। ইয়াত আপোনালোকে পৰ্যটকসকলক চৰাই দেখাবলৈ লৈ যায় আৰু ৰাতিপুৱা আপোনালোকে খুব সোনকালে 5 বজাতে থাকে ইয়াত উপস্থিত হয়, দিনটো ইয়াতে থাকে, দিনটো কৰ্মব্যস্ততাৰ মাজতো তেতিয়া এই নাওবোৰ চলাই নিয়ে, পৰ্যটকসকলক কথা পাতে, বা আপোনালোকৰ এই অনুভৱটো কেনেকুৱা, বা উপাৰ্জনৰ বাট পৰিয়াল ইয়াৰ পৰাই চলাই আছে বুলি ক'ব লাগিব নহয়নে? পৰিয়াল আমি ইয়াতে চলাই আছোঁ, ভালো লাগে, ভালো লাগে, বাহিৰৰ মানুহবিলাক আহি চাবলৈ, হয় আমাৰো মনবিলাক লাগে। হয়, ধন্যবাদ জনাইছোঁ। এটা কথা ক'ব লাগিব যে এয়া হৈছে গুইজানৰ নতুন গাঁও, নতুন গাঁও নহয় জানো, নতুন গাঁও। এই নতুন গাঁৱত এনে এটা পৰ্যটনস্থলী হিচাপে এতিয়া পৰিগণিত হৈছে। এই পৰ্যটনস্থলীত ইয়াত বিভিন্ন দেশী বিদেশী পৰিভ্ৰমী চৰাই এয়া মোৰ পিছফালে থকা মাগুৰি মতাপং বিললৈ আহে, আৰু এই পৰিভ্ৰমী চৰাইবোৰ চাবলৈ অসমৰ লগতে বিদেশী ৰাষ্ট্ৰৰ যিবোৰ বিদেশী পৰ্যটকসকলে এই বিভিন্ন চৰাই, মেণ্ডাৰিং ডাক বা বিভিন্ন ধৰণৰ প্ৰজাতিৰ চৰাই পক্ষী আহে, এই পক্ষীবোৰ চাবলৈ আহে। আৰু ইয়াৰ জৰিয়তে এই যে নৌকা বিহাৰ কৰে, এই মোৰ সৈতে থকা দাদাসকলে, এই যুৱকসকলে যে নৌকা বিহাৰ কৰে, নৌকা বিহাৰৰ জৰিয়তে তেখেতসকলে নিজে উপাৰ্জনৰ বাট মুকলি কৰি ল'বলৈ সক্ষম হৈছে। আৰু যি গ্ৰাম্য অৰ্থনীতি, পৰ্যটনৰ যি অৰ্থনীতি, ইয়াত যাৰ ভেটি সুদৃঢ় ভেটি সবল কৰাত এই যুৱকসকলে যথেষ্ট অৰিহণা যোগাইছে।